দালাল দুলাল বড়াক গ্রেপ্তার। দিল্লীত জালত পড়িল দুলাল বড়া। পঞ্চায়ত সভাপতি তথা বিজেপি নেতা দেবজিৎ হাজরিকার রহস্যজনক মৃত্যুর গোচরত নাম হাঙুর খোৱাৰ পাছৰে পৰা পলাতক হৈ আছিল দুলাল বড়া। কেবিনেট বৈঠকতো আলোচনা হৈছিল দুলাল নামৰ দালালটোৰ কথা। দুলালৰ আর টি আই আবেদনৰ উত্তৰ নিদিবলৈ ৰাজ্যৰ বিভাগে বিভাগে নিৰ্দেশ দিব লগা হৈছিল ৰাজ্য চৰকাৰে। কেবিনেটত এটা আলোচনা কৰি আছো যাতে দুলাল বৰাৰ কোনো আর টি আই উত্তৰ আৰু ৰাইজে নিদিয়ে। আমি চৰকাৰী ডিপাৰ্টমেণ্টবিলাককো মানা কৰিব খুজিছো যাতে দুলাল বৰাৰ কোনো ৰিপ্লাই নিদিয়ে, আৰু আমি কমিশনকো আমি ৰিকুৱেষ্ট কৰিছো যাতে দুলাল বৰাক তেওঁলোকে ক্রিমিনেল হিসাবে ট্রিট করে, আর টি আই কর্মী হিসাবে যাতে ট্রিট ন করে, আর পুলিশে তেওঁক গ্রেপ্তারও কৰিব। সেইটো দুলাল গ্রেপ্তার হব বুলি মুখ্যমন্ত্রী ঘোষণা করার কেই ঘন্টামানৰ ভিতৰতে পশ্চিম দিল্লীৰ কালরা হাসপাতালত দিল্লীৰ ক্রাইম ব্রাঞ্চৰ সহযোগত অসম আৰক্ষীয়ে গ্রেপ্তার করিলে দুলালক। দেবজিৎ হাজরিকার সুইসাইড নোটত নাম থকা দুলাল বৰাক আন এটা গোচৰত চবন দিছিল সি এম ভিজিলেন্সে। কিন্তু কঁকালৰ বিষৰ অচিলাৰে চমন উপেক্ষা কৰি দিল্লীলৈ পলাইছিল দুলাল বৰা। অৱশেষত তাতেই আৰক্ষীৰ বেহুত সোমাল দুলাল। ইতিমধ্যে দুলালক জিম্মাত ল'বলৈ দিল্লীলৈ ৰাওনা হৈছে সোণাৰী আৰক্ষী। বুধবাৰৰ ভিতৰতে দিল্লীৰ আদালতত দুলালক হাজিৰ কৰা সোণাৰী আৰক্ষীয়ে ট্ৰানজিট ৰিমাণ্ডত লোৱাৰ পৰিকল্পনা ৰচিছে সোণাৰী আৰক্ষীয়ে। দালালৰ শিৰোমণি দুলালৰ বিৰুদ্ধে ৰাজ্যৰ থানাই থানাই ৰুজু হৈ আছে 32টা গোচৰ। আনকি দালালীৰ প্ৰকোপত আৰ টি আই চেলে ব্লেকলিষ্টেড কৰিব লগা হৈছে দুলাল বৰাক। তাৰ পাছতে দুলালে কৰ্মচাৰী গকুল বৰ্মনৰ নামত আৰ টি আই আবেদন কৰি চলাই আছিল ব্লেকমেইলিং। এই কাণ্ড চকুত পৰাৰ পাছতে দুলাল বৰাৰ নিউজ পৰ্টেলৰ মেনেজাৰ গকুল বৰ্মনক জেৰা চলালে চি এম ভিজিলেন্সে। তেতিয়াই পোহৰলৈ আহিল গকুল বৰ্মনে নজনাকৈ বিভাগে বিভাগে দুলাল বৰাই আৰ টি আই আবেদন কৰাৰ তথ্য। জেৰাৰ পাছত তথ্য আয়ুক্তলৈ পত্ৰ লিখি তেওঁৰ অজ্ঞাতে দুলাল বৰাই আৰ টি আই আবেদন কৰাৰ কথা জনালে গকুল বৰ্মনে। মেনেজাৰ গকুল বৰ্মনেও লগ এৰা দিয়াত তলি ফুটা নাওৰ দৰে অৱস্থা হ'ল দুলালৰ। দুলালৰ ঘৰ দেৰগাঁৱত, কৰ্মস্থলী গুৱাহাটীত। কিন্তু ৰাজ্যৰ চুক কোণৰ পথ, দলং, পঞ্চায়ত আদিৰ কামৰ তথ্য বিচাৰি জাপ জাপ আবেদনেৰে ভৰাই দিছিল তথ্য আয়ুক্তৰ টেবুল। তেনেকৈয়ে সোণাৰীৰ ৰজাপুখুৰী পঞ্চায়তৰ 2,16,000 টকীয়া এখন আঁচনিৰ আৰ টি আই তথ্যৰ আধাৰত পঞ্চায়ত সভাপতি দেৱজিৎ হাজৰিকাক ব্লেকমেইলিং আৰম্ভ কৰিছিল দুলাল বৰা এণ্ড কোম্পানীয়ে, য'ত দুলালৰে জুতি বান্ধিছিল দুই সাংবাদিক, বিজেপি নেতা তথা প্ৰাক্তন খণ্ড উন্নয়ন বিষয়াই। এই চাৰিটা দালালৰ বাবে চৰম পথ বাছি ল'ব লগা হৈছিল দেৱজিৎ হাজৰিকাই। কিন্তু আত্মহত্যাৰ দেৱজিৎ হাজৰিকাই লিখিত হৈ যোৱা ছুইচাইড নোটৰ বাবে প্ৰাক্তন খণ্ড উন্নয়ন বিষয়া ৰঞ্জিত বুঢ়াগোহাঁই আৰু দুলালৰ পৰ্টেলৰ সাংবাদিক পৰিস্মিতা ফুকনৰ লগতে জালত পৰিল দুলাল বৰা। আৰ টি আইৰ নামত দালালীৰ অন্যতম খলনায়ক দুলাল বৰাৰ গ্ৰেপ্তাৰৰ খবৰ শুনা মাত্ৰকে মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে দেৱজিৎ হাজৰিকাৰ দুৰ্ভগীয়া পত্নীয়ে। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক, আমাৰ মোৰ ফালৰ পৰা, আমাৰ পৰিয়ালৰ পৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। চাৰিজনৰ ভিতৰত তিনিজনকহে গ্ৰেপ্তাৰ কৰিবলৈ বাধ্য হৈছে আৰু আজি দুলাল বৰাকো। কিন্তু তিনিটা অভিযুক্ত গ্ৰেপ্তাৰৰ পাছতো গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা আগতীয়া জামিন পালে সোণাৰীৰ সাংবাদিক ৰফিক আহমেদে। চাৰিজনৰ ভিতৰত এজন ইতিমধ্যে আজি জামিন পাইছে বুলি গম পাইছোঁ, আৰু তেখেতকো যদিহে তদন্তৰ আওতালৈ আনিব পৰাকৈ যদি গ্ৰেপ্তাৰ কৰিব পৰা হ'লহেঁতেন তেতিয়াহ'লে কিছু কথা, আৰু মোৰ মানুহজনৰ লগত জড়িত হৈ থকা কিছু কথা ওলালেহেঁতেন বুলি মই ভাবিছোঁ। দিল্লীত গ্ৰেপ্তাৰ হোৱা দুলাল বৰাক জেৰা চলালে ৰাজ্যৰ চুকে কোণে সংঘটিত শ ব্লেকমেইলিং কাণ্ড পোহৰলৈ আহিব বুলি আশাৰে বাট চাই আছে বহু ভুক্তভোগীয়ে। সোণাৰীৰ পৰা হানসিং কোৰৰ সহযোগত
দীপাঙ্কর দাস আর বীরিন সিকুমার একা রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।